পিকনিক অর্থাৎ বনভোজ। শীতৰ আগমনে আমাৰ মনলৈ লৈ আহে পিকনিকৰ কথা। পিকনিক মানেই যেন ডিচেম্বৰ আৰু জানুৱাৰী মাহ। সৰ্বসাধাৰণৰ অৱসৰ বিনোদনৰ স্থল বনভোজ। পিকনিক শব্দটো শুনাৰ লগে লগে শিশু বা প্ৰাপ্তবয়স্কৰ সকলোৰে মনত আনন্দৰ সীমা নোহোৱা হয়। শীতৰ কোমল ৰ'দত দৈনন্দিন জীৱনৰ সকলো পাহৰি পৰিয়াল বা বন্ধু বান্ধৱীৰ সৈতে নিজৰ মন পচন্দৰ ঠাইত নাচ গান কৰি এসাঁজ আনন্দেৰে খুৱাই পিকনিক। দৈনিক ভাস্কৰৰ প্ৰতিবেদনৰ ভিত্তিত পৃথিৱীৰ আটাইতকৈ ডাঙৰ বনভোজটো আছিল বহু ব্যতিক্ৰম। আজিৰ দৰে মাথো দুগৰাকী চাৰিগৰাকী বা দহজন ব্যক্তিয়ে একেলগে খোৱা নাছিল মিলিজুলি। পৃথিৱীৰ আটাইতকৈ ডাঙৰ বনভোজৰ আছে এক ইতিহাস। পৃথিৱীৰ আটাইতকৈ ডাঙৰ বনভোজ 22,232 লোকে একেলগে খাইছিল। 2009 চনত পৰ্তুগালত আয়োজন হৈছিল পৃথিৱীৰ সৰ্ববৃহৎ বনভোজ। 400 শিশু আহিছিল পৃথিৱীৰ সৰ্ববৃহৎ বনভোজৰ পাৰ্টিলৈ। পিকনিকৰ ধাৰণাটো হাজাৰ হাজাৰ বছৰৰ পৰা চলি আহিছে সমগ্ৰ বিশ্বজুৰি। মহাভাৰততো বনভোজৰ কথা উল্লেখ আছে। যেতিয়া কৌৰৱসকলে ক্ষমতাৰ ভিত্তিত পাণ্ডৱসকলক পৰাজিত কৰিবলৈ সক্ষম হোৱা নাছিল, কৌৰৱৰ মামা শকুনিৰ পৰামৰ্শ অনুসৰি প্ৰবঞ্চনাৰ আশ্ৰয় লৈছিল। সেই সময়ত কৌৰৱৰ ভাতৃসকলে পাণ্ডৱসকলক দিছিল ৰাতিৰ আহাৰ। ইয়াৰ বাবে অৰণ্যত নিৰ্মাণ কৰা হৈছিল এটা পেভিলিয়ন। দুৰ্যোধন আৰু দুখাসনাই খাদ্য আৰু পানীয়ৰ ব্যৱস্থা কৰিছিল। পাছলৈ কৌৰৱ আৰু পাণ্ডৱসকলে ৰাতিৰ আহাৰ গ্ৰহণ কৰা অঞ্চলটোৰ নাম দিয়া হৈছিল উদয়ন ক্ৰীডন। কাহিনী অনুসৰি ৰাতিৰ আহাৰ গ্ৰহণ কৰাৰ সময়ত দুৰ্যোধনে গোপনে ভীমৰ ক্ষীৰত মিহলি কৰিছিল বিহ আৰু ভীমক সাঁতুৰিবলৈ কৈছিল গংগাত। ভীমে গংগাত সাঁতুৰিছিল আৰু বিহৰ প্ৰভাৱত ডুব গৈছিল আৰু পাইছিলগৈ নাগলোক, য'ত বিষাক্ত সাপে খুটিছিল ভীমক। 300 খ্ৰীষ্টপূৰ্বত ঋষি বৎসনে লিখা কামসূত্ৰ নামৰ কিতাপখনতো উল্লেখ আছে বনভোজৰ কথা। কামসূত্ৰত উদ্যান যাত্ৰা নামৰ এখন বাগিচাত বনভোজ খোৱাৰ কথা উল্লেখ আছে। মোগল শাসকসকলৰ সময়তো হৈছিল ডাঙৰ ডাঙৰ বনভোজ। মোগল চিত্ৰত এই বনভোজৰ কথা উল্লেখ আছে। সম্ৰাট হুমায়ুনে জোনাক ৰাতি গছৰ তলত বহি খাবলৈ ভাল পাইছিল বনভোজ। 1937 চনত জয়পুৰৰ মহাৰাজা ছাৱাই মানসিং দ্বিতীয়ই এক বিশাল বনভোজৰ আয়োজন কৰিছিল। থলুৱা ৰাজকীয় ৰাজ্যসমূহৰ উপৰিও এই বনভোজত বৃহৎ সংখ্যক ইউৰোপীয় অতিথিয়েও কৰিছিল অংশগ্ৰহণ। বৰ্তমান সময়ত সকলো ব্যস্ত নিজৰ বাবে। তেনে সময়ত সাধাৰণ লোকৰ লগতে অভিজাতসকলৰ বাবে পিকনিক হ'ল সময় কটোৱাৰ এটা উপায়। যান্ত্ৰিকতাৰ এই সময়ছোৱাত অকণমান নিৰিবিলি সময় বিচাৰি এতিয়া সকলোৱে বনভোজলৈ যাবলৈ বিচাৰে, প্ৰকৃতিৰ সৈতে একাত্ম হ'বলৈ বিচাৰে। আধুনিক বনভোজৰ এই সংস্কৃতি ইউৰোপৰ পৰা ভাৰতৰ লগতে সমগ্ৰ বিশ্বলৈ বিয়পি পৰিছে। কিন্তু 17শ শতিকাতহে বনভোজ জনপ্ৰিয় হৈ পৰিছিল ফ্ৰান্সত। আৰু সেই বনভোজৰেই আছে আকৌ বহু ইতিহাস। পৃথিৱীৰ আটাইতকৈ ডাঙৰ বনভোজটো পৰ্তুগালত 2009 চনত আয়োজন কৰা হৈছিল। 22,232 লোকে একেলগে খাইছিল ভোজ ভাত। জানুৱাৰী মাহ পাৰ হোৱাই নাই, ৰাজ্যত এতিয়াও চলি আছে বনভোজৰ বতৰ। আধুনিকতাৰ ধামখুমীয়াত জীৱনৰ ধুনীয়া সময়বোৰ লাহে লাহে পাহৰি পেলাইছে মানুহে। যান্ত্ৰিক গতিৰে পাৰ কৰিছে দিন। তেনে সময়ছোৱাত শীতৰ আগমনৰ লগে লগেই মানুহ ব্যস্ত হৈ পৰে এবাৰ বনভোজলৈ যাবলৈ, কোনো নিৰ্জন ঠাইত প্ৰকৃতিৰ সৈতে একাত্ম হ'বলৈ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।